নমস্কার, সমূহ দর্শকক আন্তরিক স্বাগতম জানাইছো। আজি পূর্বর এটি অনুষ্ঠানের এয়া পুনৰ সম্প্ৰচাৰ বুলি ক'লো, ভুলকৈ কোৱা নহ'ব। আচলতে পূৰ্বৰ যিটো অনুষ্ঠান আমি সম্প্ৰচাৰ কৰিছিলোঁ তাত কিছু পূৰ্বানুমান জনোৱা হৈছিল, দেখুওৱা হৈছিল বা কোৱা হৈছিল। ডি ৱাই 365ত এজন মেজিচিয়ানে সকলোবোৰ তথ্য, অৰ্থাৎ লোকসভা নিৰ্বাচনৰ ফলাফল কি হ'ব, সেই হুবহু ফলাফল তেওঁ এটা বক্সত ভৰাই লৈ গৈছিল। সেই কথা হয়তো আপোনালোকক পুনৰ কোৱাৰ প্ৰয়োজন নাই, কিন্তু এতিয়া বহুজনৰ প্ৰশ্ন যে সেই বাকচটো খোলা হ'লনে, বাকচটোত কি ওলাল, মেজিচিয়ান যিতে কোৱা তেওঁ যি পূৰ্বানুমান সেয়া বাৰু সত্য হ'লনে। তেওঁৰ ওপৰত বিশ্বাস ৰাখিয়ে আজি এই অনুষ্ঠানটি আকৌ আগবঢ়াইছোঁ। যিকেইজন অতিথি মোৰ সৈতে আছিল, আজি পুনৰবাৰ তেওঁলোক আমাৰ সৈতে থাকিব আৰু যিতে তেওঁলোকৰ সন্মুখত তেওঁলোকে স্বাক্ষৰ কৰা সেই কাগজখনত যি ফলাফল লিখিছিল সেই ফলাফল আজি আমাৰ আগত দাঙি ধৰিব। অৰ্থাৎ যোৱা এপ্ৰিল মাহৰ 2 তাৰিখেই আমি এই মঞ্চতে ইয়াতে বহি উল্লেখ কৰিছিলোঁ যে সুৰঞ্জিতে দাবী কৰিছিল তেওঁ যিটো লোকসভা নিৰ্বাচনৰ হুবহু ফলাফল সেই ফলাফল আমাৰ আগত দাঙি ধৰিব। কিন্তু আমি অপেক্ষা কৰিছিলোঁ ফলাফলৰ পাছলৈ। অৱশ্যে কালিৰ দিনটোত এইচএছৰ ৰিজাল্টৰ কাৰণে আমি ৰৈ দিবলগীয়া হ'ল আৰু বিশেষকৈ আজিৰ দিনটোত সকলোৰে প্ৰশ্ন সেই বাকচটো খোলা হোৱা নাই কেলৈ, আৰু আপোনালোকৰ সেই খুদুৱনি মাৰিবলৈ আজি এই বিশেষ অনুষ্ঠান মেজিচিয়ান ভাৰ্চেছ পলিটিচিয়ান। আমাৰ সৈতে সেইদিনা আছিল কংগ্ৰেছৰ দিলীপ শৰ্মা, আজিও আছে, স্বাগতম। জিত আছে সুৰঞ্জিত চৌধুৰী। সুৰঞ্জিতে দাবী কৰিছে যে যি বক্সটোত যি লিখা আছে সেয়াই সত্য হ'ল বুলি আমাক কৈছে, আৰু তেওঁ কোৱা সেই কথাখিনিৰ আচলতে আঁত ধৰিয়ে বিৰোধৰূপে আমিও ঘোষণা কৰিছিলোঁ আজি কি ওলায় তাকে চাবলৈ সকলো উৎকণ্ঠাৰে ৰৈছোঁ। আৰু লগতে আছিল আমাৰ সৈতে মমিনুল আৱাল বিজেপিৰ আৰু সাংস্কৃতিক কৰ্মী ডক্টৰ হিতেশ বৰুৱা, দুয়ো আহি আছে। তেওঁলোক অহাৰ পূৰ্বে জিতে আমাক কিবা এটা নতুন দেখুৱাই ল'ব, তাৰ পাছত আমি বাকচটো লৈ যাম, কি দেখুৱাব। অকে, মই যিহেতু গোটেইখিনি চাইকলজি বেছ কৰোঁ, আজি মই মোৰ লগত দুখন কিতাপ লৈ আহিছোঁ। এখন আপোনাৰ আধুনিক অসমীয়া অভিধান, অসমীয়া অভিধান, আৰু এখন আছে মোৰ ভণ্টিৰ এখন ডেৰকুৰি বিদেশী গল্প। ঠিক আছে, তো আপুনি ছাৰ, আপুনি এখন যিকোনো কিতাপ এখন আপুনি চুজ কৰক, কোনখন? আধুনিক অসমীয়া অভিধান। অকে, নিশ্চয়। এতিয়া আপুনি মোক নেদেখাব, আপুনি যিকোনো এটা পেজ তাৰ পৰা চাই লওক, সেই পেজটোৰ, সেই পাৰ্টিকুলাৰ পেজটোৰ এটা যিকোনো ৱৰ্ড আপুনি চাই লওক, মোক ক'ব নালাগে। পেজ নাম্বাৰ এণ্ড ৱৰ্ড, যিখন কিতাপ তুমি দিছা সেইখন আচলতে চালে চাই থাকিবলৈ মন যাব, এৰি দিবলৈ মন নাযাব। মই পেজটো হেৰি কৰি থলো, ভাঁজ কৰি থলো, প্ৰব্লেম নাই, পেজখন ভাঁজ নকৰিলে হ'ল এতিয়া। আচলতে আপুনি নোটখনত আপুনি সেই পাৰ্টিকুলাৰ ৱৰ্ডটো আৰু সেই সংখ্যাটো, মানে সেই পেজ নম্বৰটো আপুনি লিখক, মোক নেদেখাব আপুনি। দিলীপ শৰ্মাই বহুদিন অংক কৰিলে এইকেইদিন, মানে বহুদিন মানে যোৱা 11 তাৰিখৰ পৰা 23 তাৰিখলৈকে হ'ল পেজটো আপুনি উঠাই লওক। মই আৰু এবাৰ চেক কৰি লওঁ, মই ঠিকে লিখিলোঁ নে। আপুনি ফলটো নোহোৱাকৈ দিব পাৰে যদি ভিতৰত ফল কৰিছিল, ফলটো হেৰি কৰিলোঁ হ'ল। ঠিকে আছে, পেজটো আপুনি লৈ লওক, এইটো মই লৈ ল'ম ন, হয়, সৰু পেজটো আপুনি ৰাখি লওক, পকেটত ৰাখি লওক, মই যাতে দেখা নাপাওঁ। ঠিক আছে, মই ঘূৰোঁ আপোনাক ক'লে। অ'কে, বাৰু কিতাপখন এখন যদি আপুনি চাই ইয়াত নাই কমেও কিমানমান পেজ আছে, বাৰু নাই কমেও কিমানমান পেজ আছে, 300+ আছে, ৰাইট। অ'কে, চ' ইয়াৰ পৰা মই আপোনাৰ সেই পাৰ্টিকুলাৰ ৱৰ্ডটো আপোনাৰ বিচাৰো বহুত টান, যিহেতু আপোনাৰ 300 কিমান ক'লে, 300+ অ'কে, আপুনি মোৰ ফালে চাব, আপুনি সেই পাৰ্টিকুলাৰ ৱৰ্ডটো, সেই শব্দটো আপুনি ভাবক, হা, মোৰ ফালে চাব। আই গেছ আপোনাৰ সেই পেজ নম্বৰটো ইটছ এ 3-digit number 3-digit, হয়, অ'কে, পেজ নম্বৰটো 109, অ'কে, আৰু চাব শব্দটো আছে এতিয়া, ৰ'ব, শব্দটো আপোনাৰ কেৰেচিয়া,
আপুনি দেখাই দিব পাৰে কেমেৰাত মই এটা কেমেৰাত ৰবিন আশুতোষ দুইটা আছে এইকেইটা আখৰ দিলীপ শৰ্মাৰ আখৰ যিমানখিনি পাৰি আহিছেনে কেমেৰাত কেৰেচিয়া কি কথা কি শব্দ এইটো পৃষ্ঠা এশ ন শব্দটো কেৰেচিয়া আচলতে এইসমূহ প্ৰমাণ দিয়ে জিতে কৈছিল যে যিটো লোকসভা নিৰ্বাচনৰ অৰ্থাৎ 2019ৰ লোকসভা নিৰ্বাচনৰ যি ফলাফল সেই হুবহু ফলাফল আমি দিম আৰু তেওঁৰ ওপৰত বিশ্বাস ৰাখি আমি বিৰোধৰ পৰা ঘোষণা কৰিছিলোঁ যে যি ফলাফল টেষ্ট একে ঘোষণা হ'ব আমি তাৰ সকলোবোৰ তথ্য ইয়াৰ পূৰ্বেই লাভ কৰিছোঁ কাৰণ যিতে সকলোবোৰ তথ্য উলিয়াই দিছে এতিয়া মোৰ দুজন গেষ্ট আহি পোৱালৈকে অপেক্ষা আৰু তেওঁলোকৰ সন্মুখতে আমি বাকচটো খুলিম কাৰণ আটাইকেইগৰাকী আমি স্বাক্ষৰ কৰিছিলোঁ সেই স্বাক্ষৰ যদি থকা কাগজখন হয় তেন্তে আমি গম পাম যে হয় জিতে কিবা এটা অন্তত কৰিছিল বা কিবা এটা ক'ব পাৰিছিল বাৰু ঠিক আছে মই জিত আৰু কিবা চাব বিচাৰিছো এইবিলাক বস্তু তাৰমানে উৎসুকতা বাঢ়ি গৈ থাকে কেনেকে জানে কেনেকে সম্ভৱ আৰু বহুতে আমাৰ কাৰণে এনেকুৱা হ'ব নেকি যে আমি যিসকলে ৰাজনীতি কৰিছো আপুনি চাফল কৰি লওক গোটেইখিনি কাৰ্ড চাফল কৰি লওক আপুনি মই আপোনাৰ ফালে নাচাওঁ বুজিছো বুজিছো চাফল কৰক এইটো মোৰ কৰা প্ৰেক্টিছে নাই কাৰণ খেলা নাই যিহেতু আগতে মই এইবিলাক মই দেখা নাপাওঁ ৰাখি দিয়ক টেবুলত আপুনি কাৰ্ডখন চালে আপোনাৰ হাত এখন দিব মোৰ ফালে চাব ইটছ এ ৰেড কালাৰ কাৰ্ড আই গেছ হাৰ্টৰ হয় এইট অফ হাৰ্ট কিমানটা আছে হিচাপ কৰক আশুতোষ কাৰ্ডৰ এনেকুৱা খেল বহুত দেখিছোঁ কিন্তু আচৰিত বাৰু যিয়ে নহওক মমিনুল আৱাল আহি পাইছে আৱাল ডাঙৰীয়া আপোনাৰ অনুষ্ঠানটো দিনৰ কাৰণে ৰবলগীয়া হ'ল কাৰণ আপোনাৰ ফোনটো পোৱা নাযায় এইটো সঁচা কথা কাৰণ মই জানিছো আপুনি বিজয় উল্লাসত ব্যস্ত হৈ আছে ক'ত এতিয়া ফোন ৰিচিভ কৰাৰ সময় আৰু দিনটো আজি ফোন কৰি আহিছো মানুহজনে চাগে আমাৰ কাৰণে মিঠাই টোপোলা কৰোঁতেও বহুত দেৰি হৈছে চাগে সেইটো কাৰণে হয়তো অকণ পলম হ'ব আমি সেইখিনিও চালো এই অকণমান ৰাস্তাটো জাম হোৱাৰ কাৰণে পলম হৈছে সময়টো বহুজনে ফোন কৰি সুধিছিল যে সেই বাকচটো খোলা হ'লনে বাকচটোত কি ওলাল বাকচটোতো মই নিজে জিত যদি নাহে মই তলা ভাঙি মেলি খুলি আমি উলিয়াব উলিয়াব পাৰিলোঁ কিন্তু আপোনাৰ প্ৰমাণ থাকিব লাগিব আৰু এখন কাগজত আমি সকলোৱে স্বাক্ষৰ কৰিছিলোঁ হয় আৰু আপুনি কোৱাৰ দৰে বা দিলীপ শৰ্মাই না বহুখিনি কথা কৈছিল যে আমি কিমানকেইখন আসন পাম কোনখন পাৰ্টিকুলাৰ আসন আমাৰ কাৰণে খুব সহজ হ'ব এনেকুৱা কিছুমান কথা তেওঁ কৈছিল আৰু আপুনিও কৈছিল দুইজনৰ কথা নাই মিলা বুলি ক'ব নোৱাৰি কিন্তু জিতে যিটো পূৰ্বানুমান কৰিছিল আচলতে সেইটোত কি আছে আমাৰ জানিবলগীয়া কথা সেইটোৱে আৰু যিয়ে নহওক আপোনালোকক আন্তৰিক অভিনন্দন ধন্যবাদ আপুনি কোৱাৰ দৰে ফলাফল আহিল কিন্তু কেনেকুৱা ভাববিলাক এতিয়া আপোনালোকৰ নহয় চাওক ভাৰতীয় জনতা পাৰ্টী আমাৰ নগৰাকী এবাৰ এম পি জিকিছে কিন্তু আমি ভাবোঁ যে নগৰাকী নহয় অসমৰ কাৰণে 14গৰাকী এম পিয়ে অসমৰ স্বাৰ্থত কাম কৰিব লাগে নিশ্চয় আৰু মই ব্যক্তিগতভাৱে ভাবোঁ এগৰাকী এম পিৰ কাম এটা ৰাস্তা বনোৱা নামঘৰত পইচা দিয়া ধৰ্মীয় অনুষ্ঠানত পইচা দিয়া বা দলং বনোৱা মই ভাবোঁ যে এম পিৰ কাম এইটো হ'ব নালাগে কাৰণ সেইখিনি কৰিবলৈ ৰাজ্য চৰকাৰ আছে পঞ্চায়ত আছে পঞ্চায়ত আছে সকলোবিলাক আছে এম পিসকলৰ কাম এইটোহে হ'ব লাগে যে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আমাৰ যিখিনি অসমৰ সমস্যা আছে বা অসমলৈ যিখিনি সুবিধাৰ যিটো ঢৌ সেইটো বোৱাই আনিবৰ কাৰণে নীতিগতভাৱে সকলোখিনি এম পি যদি একত্ৰিত হৈ বলিষ্ঠভাৱে লোকসভাত যদি পদক্ষেপ গ্ৰহণ কৰে তেতিয়াহ'লে নিশ্চয়কৈ মই ভাবোঁ এইটো এটা ভাল কথা হ'ব আৰু সেইটো মই আশা কৰিছোঁ আৰু তাৰ লগে লগে এটা কথা ক'ম যে অসমৰ
কেটামান সমস্যা আছে, পুরোনা সমস্যা। এটা হৈছে যেটো আমাৰ সহস্র বিপ্লবৰ সমস্যা, দ্বিতীয় কথাটো হৈছে অসম চুক্তি, অসম আন্দোলন, তৃতীয় কথাটো হৈছে বানপানী গড়াখহনীয়া। এই মূলত এই তিনিটা বিষয়ত মই ভাবোঁ আগন্তুক দিনত আমাৰ 14 জন MPয়ে দৃঢ়তাৰে আৰু একাগ্রতার যদি পাঁচটা বছর সময় কম হল আর পাঁচটা বছর যেহেতু দিয়া হয়েছে, হয় এই পাঁচটা বছর সেখানে সমস্যা সমাধান হবগে লাগে না না পাঁচটা বছর কম হল বলে মো কোয়া নাই, মই আমার পার্টির MP খিনি কথাই কোয়া নাই, মই 14 জন MP কথা কইছি। 14 জন MP যোয়া 5 বছর না অনাদি অনন্ত কালের পর স্বাধীনতার পিছ পা আছে তেও, কিন্তু MP সকলের যেটু মানে কাম করার যেটু দিশটোহে মই আঙুলিয়াই দিব বিচাৰিছো যে এই তিনিটা দিশত যদি MP সকলে বলিষ্ঠ পদক্ষেপ গ্রহণ করে নিশ্চিতভাবে তেতিয়াহলে অসমৰ কাৰণে মঙ্গল হ'ব। আমি সেইটোৱে আশা কৰো, আচলতে অন্তত শুই বহি নাথাকি কিবা এটা কৰক, বহু ক্ষেত্ৰত দেখিবলৈ পাওঁ তিনিটা বিষয় হয়। আৰু কি দেখাব বিচাৰ? হয় নিশ্চয়, মই এতিয়া আপোনাৰ মোবাইলটোৰ লগত কিবা এটা কৰিব খোজো। আপোনাৰ মোবাইলটো খুলিল, গুগলটো খুলিল, গুগল খুলিলো, মোক দি দিব মোবাইলটো। আপোনাৰ মোবাইলত মই এটা প্লেনেট চাৰ্চ কৰিম, এটা গ্ৰহ বিষয়ে মই চাৰ্চ কৰিম। মাজতে আমি আকৌ এবাৰ বহিছিলোঁ কিতাপখনত, কিন্তু মই আচৰিত হ'লো কিতাপখনত মই আচৰিত। অকে, এটা মই গ্ৰহ চাৰ্চ কৰিলোঁ, ইয়াতে মোবাইলত ৰাখি দিলোঁ। আপুনি গ্ৰহ মাৰ্কাৰী, ভেনাছ, আৰ্ক, ইউৰেনাছ, নেপচুন বহুত আছে, 10টা আছে, ৰাইট? আপুনি যিকোনো এটা মোক গ্ৰহৰ বিষয়ে ক'ব, আপুনি ভাবক প্ৰথমতে। পৃথিৱীৰ কথাই ক'লোঁ, পৃথিৱী বহুত আছিলে, আপুনি পৃথিৱী কিয় ল'লে? নিজে য'ত থাকোঁ মোবাইলটো মমিনুল আৱালৰ, যিতে ক'লে যে যিকোনো এটা গ্ৰহৰ কথা আপুনি মোক কওক, তেওঁ ক'লে পৃথিৱী, মই পৃথিৱীত থাকোঁ যিহেতু পৃথিৱীৰ কথাই মই ক'ব বিচাৰিছোঁ। পৃথিৱী বুলি কোৱাৰ লগে লগে দিলীপ শৰ্মাক দিয়া হ'ল চাৰ্জ কৰিবলৈ। মই দিলীপ শৰ্মা, আপুনি কেমেৰাত চাই গম পাব যেতিয়া আচলতে কি উলিয়াই থৈছিল, পৃথিৱী কি তাৰমানে এইবিলাক। মই যাদুবিদ্যাও বহুত দেখিছোঁ, মই যি জানিব বিচাৰিম আচলতে, মই যাদুবিদ্যা বহুত দেখিছোঁ, বহুতো যাদুবিদ্যা কিন্তু ভালকি বাজি বুলিও কয়, এয়া কি আসলে চকুর সম্মুখতে ইয়াৰ পূৰ্বে যিকেইটা দেখিলো সেইকেইটা লৈ আছে? এইটোতো কোনো হাতৰ মানে যাদু, মানে কিছুমান হাতৰ টেকনিক থাকে, এইটোতো কোনো হাতৰ টেকনিক নহয়, চেঞ্জ কৰাৰ কোনো উপায় নাই। আপোনালোকৰ ভাব হয়নে যে বাকচত যি কাগজখন সোমাই থোৱা আছে তাত সঁচা উত্তৰটো ওলাব? মোৰ কিন্তু এতিয়াও ভয় লাগিছে, দূৰ দূৰ কপি আছো কেলে, কাৰণ জিতৰ বিশ্বাসক লৈ মই বিৰোধৰপৰা ঘোষণা কৰিছো যে কাগজটোৰ শুদ্ধ উত্তৰটো সোমাই আছে। আৰু বহুজনে মোলৈ ফোন কৰি কৈছে যে কি আছিল বাকচটোত চাব লাগিছিল, জানিব লাগিছিল। এতিয়া যদি আজি কেনেবাকে ভুল সংখ্যা ওলায়, কেতিয়াবা মাজে মাজে ভুল হোৱাও দেখিছো, কিন্তু যোৱাবাৰ কিবা এটা সংখ্যা ভুল হৈছিল, যোৱাবাৰ মোৰ হোটেলৰ নম্বৰ হোটেলৰ নম্বৰটো ভুল হৈছিল, কিবা এটা ভুল হৈছিল, যদি আজি কেনেবাকে ভুল মুখলৈ চাই এনেকুৱা লাগিছে যে মিলিছে গোটেইখিনি। যিদিনাখন বাকচটো হাতলৈ আহিল, যেতিয়া মোক কলে বাকচটো কত থব, পিচিআৰত মোৰ সতীৰ্থ ধীৰাজে কলে যে বাইদেউ বক্সটো ইয়াত থওঁ পিচিআৰ ৰুমত, ইয়াত বিশ্বকৰ্মাৰ মূৰ্তি আছে, তাত থাকিলে একো লৰচৰ নহয়, কোনো একো কৰিব নোৱাৰে, চিচি কেমেৰা এইট থাকিব। আমি 2-3 দিন গ'ল, তৃতীয় দিনাখন যেতিয়া ৰাতি প্ৰায় 1-1.5 বজাত মোলৈ ফোন কৰিছে, ৰাতি আৰু মই মানে মেছেজ কৰিছোঁ যদি আপুনি ফ্ৰী হয় মোলৈ ফোন কৰিব, মই ফোন কৰা মোৰ নহ'ল, চোৱাও নহ'ল মেছেজটো, পাঁচদিনাখনে মই চাইছোঁ। আহি পাই পাঁচদিনাখন মোক অফিচত ধীৰাজে ক'লে যে বাকচটো লৈ কালি ৰাতি বিৰাট গুণা কথা অফিচত, মানে কি বাকচ, বাকীবিলাকে গম নাপায়, ষ্টাফবিলাক চেঞ্জ হৈ থাকে, কোনেও গম নাপায় বাকচটোত কি আছে কি নাই, খুলিবলৈ বহুত চেষ্টা কৰিলে গোটেইখিনিয়ে কৰিছে, বাৰু যিয়ে হ'ল হ'ল। পাঁচদিনা যেতিয়া অফিচ ওলালেহি, আহি মোক ক'লে বাইদেউ বাকচটো কোনোবাই চুইছে,
মইতো ৰাতিপুৱা মোৰ টেনশ্যন হৈ আছে যে ল'ৰাকেইটাই বাকচটো মোক নোকোৱাকৈ কিয় চুব, মোৰ খং উঠিছে যে এইটো বাকচ কিবা আছে কোনোবাই সুধিব, ধীৰজক হ'লেও সুধিব লাগিছিল যে বাকচটোত কি আছে কিনে সুধিব লাগিছিল, নুসুধাকৈ সিহঁতে কিয় খুলিবলৈ চেষ্টা কৰিছে। আৰু মোক যেতিয়া কৈছে যে বাকচটো বাইদেউ কালি ৰাতি কোনোবাই লৰাইছে, মই চব মই যিটো টেনশ্যন লৈ আছো ই আহি পেলাই এনেকে কৈছে, মানে এখেতৰ দৃষ্টিটো চিচি কেমেৰাতকৈ তীক্ষ্ণ তাৰমানে। সেইটো কি তাৰমানে, সেই বস্তুটো কি, মই ভাবিছো ইয়াত কিবা থৈ মেলি গৈছে নেকি যেতিয়া বাকচৰ লগত, বাকচটো চিচি কেমেৰা সময় আছে নেকি য'ত যেতিয়া গম পাই থাকিব যে কি আছে কি নাই। তাৰপিছত চাগে আপুনি ঘৰত লৈ গৈছিলে বক্সটো, তাৰপিছত মই ভাবিলো নাই যে ইয়াত আকৌ কোনোবাই খোলাৰ চান্স আছে, মানুহ সলনি হৈ থাকে, আকৌ মই ঘৰলৈ লৈ গৈ পেলাই মোৰ ঘৰত মই ছেভ কৰি ৰাখিলো। মই আজি ঘৰৰ পৰা পঠিয়াই দিছো যে আজি এইটো খোলা হব, যিহেতু আজি ভালকে লৈ যায় আৰু এনেকুৱা জেগাত ৰাখিবি যাতে কোনো চুব নোৱাৰে। মই যিয়ে নহওক মই বিচাৰিছো অভিজিতক, ডক্টৰ হিতেশ বৰুৱা আহিলে আমি পুনৰ দেখুৱাম তাৰ স্বাক্ষৰ আছেনে নাই, অভিজিতে বাকচটো লৈ আহিব এই মুহূৰ্তত। আৰু মোৰ খুদুৱনি আছে আচলতে বাকচটোক লৈ, মই যেন দৰ্শকসকলো ৰৈ আছে বাকচটোত কি আছে, অভিজিতে বাকচটো লৈ আহিব। ইয়াছ, এই বাকচটোৱে, থেংক ইউ। বাকচটো মোক নহয় অভিজিত, জিতক দিয়ে, জিতক দিলে মানে জিতে খুলিব বাকচ, চাবি কাঠি বা যিয়ে জিতৰ ওচৰত আছে হয়নে, জিতৰ বাকচটো মই হেৰুৱালো মোচৰ বুলি, মই প্লাষ্টিক দি ভাঙিব লাগিব, ভাঙিব পাৰোঁ। ছিঙিব লাগিব, এইটো খোলোতে যদি এনেকুৱা কষ্ট হবলৈ হয় বাকচত কি বা সোমাই আছে, মৰম লগা বাকচটো, মই ভাবিছো এইটো বুদ্ধি কৰিলে হব নেকি। বিজেপিৰ মানুহৰ দম আছে দেই, তলা কেনেকে খুলিব লাগে সেইটো বুদ্ধিও পালো, আৰু যি কেইটামান আখৰ দেখিছো মই, এইটো মোৰ প্ৰথম মোৰ চহীয়ে আছে, হয়নে আপোনাৰ আখৰ কেইটা, এইটো মোৰ চহীটো আছে। ডক্টৰ হিতেশ বৰুৱা আহিছে, আহক একদম, আহক আহক, বাকচ খোলা সময়তে আহিছে, আপোনালৈ ৰৈ আছো। স্নিগ্ধা বা আপুনি উলিয়াওক, মন উলিয়াওক বাৰু, মোৰ মেডিচিনৰ হাতত কিবা থাকে বুলি কৈতো, মন উলিয়াওক। ডক্টৰ হিতেশ বৰুৱা বহালৈকে মই সময় ৰৈছো, আচলতে আটাইকেইটা স্বাক্ষৰ আছে নে নাই, মৰম লগা বাকচ কাগজ এখন, মোৰ চাইনটোতো আছে, মোৰ ব্লেক ইংক আছিল কাৰণ চবৰে নিজৰ নিজৰ ইংকেৰে আমি চাইন কৰিছিলোঁ। আপুনি আপোনাৰটো বুলি কৈছে নহয়, ডি এছ, এইটো বোধহয় আপোনাৰ আপোনাৰে নহয়, মোৰটো হয়। ডক্টৰ হিতেশ বৰুৱা আপোনাৰ চাইনটো হয়নে, তলৰটো আপোনাৰ হয়? অভিজিত ধীৰাজ সেইদিনাখনৰ যিখিনি ফুটেজ আছিল যদি অকণমান দেখুৱাই দিয়া হয় স্পষ্ট হৈ যাব, সেইদিনা আমি স্বাক্ষৰ কৰি যিখন কাগজ বাকচত ভৰাইছিলো, ৰঞ্জিতে এতিয়া এই চৈধ্যটা সমষ্টিৰ ফলাফল মোৰ হাতত জমা দিব, চৈধ্যটা সমষ্টিত কোনে কেইখন আসন পাব ইতিমধ্যে বনাইছো, মই কংগ্ৰেছ বিজেপি বনাইছো, কংগ্ৰেছ আৰু বিজেপি হয় যিহেতু দুজন প্ৰাৰ্থী আছে, কাগজখন ফল্ড কৰি যে আজি সুৰজিতে যিখিনি আমাক ৰাইজক দেখুৱাই আছে, দৰ্শকক দেখুৱাইছে, মোৰ এনেকুৱা ভাৱ হৈছে যে আজি কিছুমানে মানে হয়তো আজিয়ে চেলিব্ৰেট কৰি দিব, যে এটা বস্তু প্ৰতিয়ন কৰিছো যে সুৰঞ্জিতে অন্ততঃ কিবা এটা প্ৰেডিকচন দিব পাৰিছে মানে পাৰিব বুলি মোৰ ভাৱ হৈছে, কিন্তু যিখন ফলাফল, যিখন ফলাফল লিষ্ট ইতিমধ্যে তৈয়াৰ কৰিছে সেইখন মই খুলি আপোনালোকৰ সন্মুখত অহা 23 তাৰিখে, কিন্তু যিদিনা আপোনালোকলৈ আপোনালোকে আপোনালোকৰ ফলাফলৰ কাৰণে ৰৈ থাকিব, আটাইকেইজন মোৰ গেষ্টৰ আজি ইয়াত মই ছিগনেচাৰ কৰি কাগজখন আমি জমা ৰাখিম DY-465-এ, আৰু সুৰঞ্জিতে যি ফলাফল দিছে সেয়া আমি দেখুৱাম 23 তাৰিখে আপোনালোকক, আৰু আপোনালোকে হুবহু সেই ফলাফলে পাব আজি এই মঞ্চত যি ফলাফল আচলতে যোগ বিয়োগ কৰি উলিওৱা হৈছে, হয় সুৰঞ্জিত? হয়, কাগজখন দিয়াৰ আগত মই আপোনাক বক্স দিওঁ, বক্সটো লওক, এইটো মোৰ চাবি, লকটো খোলক, কেমেৰাত দেখাই দিব, তলা চাবি সকলো সাজু হৈ আছে, মই ইয়া ডকুমেন্ট আপুনি সেন্স কৰিব পৰা যায় নহয় জানো, আপোনাৰ বক্সত আজিকালি ভোটৰ বক্সটো হ'ব পাৰে,
চেঞ্জ হৈ যায় ওকে আপুনি ক্যামেরা দেখাই দিব আপোনাৰ বক্সটো ভিতৰত বক্সটো ভিতৰখন সম্পূৰ্ণ খালি ওকে এই খালি বক্সটোতে মই এতিয়া আপুনি কাগজখন দিলি ফমা অকমান সাইন এটা কৰি দিওঁ ইয়াতে এটা আপোনাৰ সাইনটো আমি ইতিমধ্যে স্পষ্ট হৈ গৈছে কয়েনটো বেকা কয়েনটো সাইনটো আছে স্বাক্ষৰ সম্বলিত যিখন আজি ওলোৱা ফলাফল সেইখন আপোনালোকক দেখুৱাম অহা 23 তাৰিখে কিন্তু 23 তাৰিখ পাৰ হ'ল কাৰণ ফলাফল আমাৰ 24 তাৰিখে সম্পূৰ্ণকৈ ওলাল তাৰ মাজতে আহিল আকৌ HSৰ ৰিজাল্ট সেইকাৰণে আমি এটা দিন ৰৈ আজিৰ বিশেষ দিনটোত সেই পাৰ্টিকুলাৰ কাগজখনিৰ মোৰ হাতত আটাইকেইজনে ডক্টৰ হিতেশ বৰুৱা মমিনুল আৱাল দিলীপ শৰ্মা আৰু মোৰ স্বাক্ষৰ ইতিমধ্যে ইয়াত স্পষ্ট হৈ আছে আমি কাগজখন খোলো নহয় খোলক মই বৰ বিৰদৰূপে কৈছিলোঁ কিন্তু মোৰ সেইকাৰণে বেছি ভয় লাগিছে যিটোৰ ওপৰত খুব অগাধ বিশ্বাস লৈ পেলাই মই কৈছিলোঁ কাগজখন খুলিছোঁ মই নেচাওঁচোন প্ৰথমতে কেমেৰাত দেখুৱাওঁ ইয়াত ঢেৰ সংখ্যা লিখা আছে দেখোন কেমেৰাত প্ৰথমতে মই দেখুৱাইছোঁ কেমেৰাত কি এইবিলাক এতিয়া মই অকণমান চাওঁ এইফালে 1 নম্বৰত কাৰ্বি আংলং মাই গুডনেছ কিমান ভোট বিজেপিয়ে 381,316টা মাই গুডনেছ মানে কিমান অংকটো আছে দিয়া ইয়াত আছে যিখিনি অংক আপোনালোকে কৰি আছিল কেইখন আসন পাব বিজেপিৰ 9খন কংগ্ৰেছৰ 3খন AIDFৰ 1খন ইণ্ডিপেণ্ডেণ্টৰ 1খন মুঠ 14 এয়া হ'ল ফলাফল ইয়াত লিখা এইখিনি চাকৰি বুজাবই লাগিব এইটো কি তাৰমানে কলিয়াবৰ নগাঁও বৰপেটা কিমানত হাৰিছে জিকিছে এইটো দিছে সংখ্যা পৰ্যন্ত লিখি থোৱা আছে ইয়াত এক্সেক্ট হৈছেনে আমিতো পঢ়ি আছিলো হিতেশ দা দিনটোতো ধুবুৰী আজমল ধুবুৰী আজমল কংগ্ৰেছ কলিয়াবৰ নগাঁও বৰপেটা কি তাৰমানে জিত এইবিলাক কি অংক এইবিলাক মানে দিলীপ শৰ্মা ডাঙৰীয়া আপোনালোকে চাগে ফলাফলৰ পিছত নিশ্চয়কৈ অকণমান হ'লেও হতাশ হৈছে অকণমান মনটোত ক'ৰবাত বেয়া লাগি আছে কিন্তু বৰপেটাত যদিও সংখ্যা দিয়া আছে নট কনফাৰ্ম বুলি লিখি শেষত কিন্তু কংগ্ৰেছৰ 3টা কলিয়াবৰ নগাঁও আৰু বৰপেটা কিন্তু আখৰকেইটাটো মোৰেই হয় এইকেইটা চাইনটো মোৰেই হয় মোৰ ব্লেক ইংক আছিল আপোনালোকে একেটা কলমেৰে লিখিছিল সেইটো মনত আছে মোৰ আছেনে কেনেবাকে কাৰ্বি আংলঙত বাৰু আন নালাগে মই অকল গুৱাহাটীটো চাব বিচাৰিছোঁ গুৱাহাটীটোত 10,08,936 হয়নে ববিতা শৰ্মাৰ চৰি কুইন উজাৰ 9 লাখ কিমান হৈছিল নহয় 9 লাখ কিমান নেকি আৰু ববিতা শৰ্মাই ধুবুৰী তাৰপিছত গুৱাহাটী কুইনুজা গুৱাহাটী যোৰহাট ইয়াত নামটো লিখা নাই কিন্তু ইয়াত চিট 9টা যোৰহাটৰ কলিয়াবৰ নট কনফাৰ্ম লিখা আছে কিন্তু ইয়াত কলিয়াবৰ কংগ্ৰেছক দিয়া হৈছে ইয়াত AIDF 1 বদুনী আজমল ধুবুৰী ইয়াত বি আজমল লিখাই আছে তাৰপিছত আপোনাৰ কলিয়াবৰ কৰিমগঞ্জ কোকৰাঝাৰ লখিমপুৰ মঙলদৈ নগাঁও শিলচৰ তেজপুৰ আৰু ইণ্ডিপেণ্ডেণ্ট এটা লিখা আছে বাকী নট কনফাৰ্ম ইয়াত লিখা আছে নৱশৰণীয়া কোকৰাঝাৰ ইণ্ডিপেণ্ডেণ্ট 1 ইয়াত লিখা আছে AIDF বি আজমল ইয়াত লিখা আছে AIDF 1 ইয়াত লিখা আছে মই আচলতে বহু ক্ষেত্ৰত আচলতে আমিও কিছুমান চাই আছিলোঁ যে নৱশৰণীয়া কনফাৰ্ম হ'বগৈ নেকি এনেকুৱা শেষলৈকে বাৰু ফলাফল ঘোষণা হোৱাৰ পূৰ্বেই কিন্তু ইয়াত সেইটো 2 তাৰিখেই কনফাৰ্ম হৈ গৈছিল নৱশৰণীয়া জিকিব বা 3টা ছিট কংগ্ৰেছে পাব 9খন বিজেপি পাব বাৰু যিয়ে নহওক এইখিনি কথালৈ মই আহিম আমি এটা বিৰতিৰ কাৰণে ল'ম কিন্তু আলোচনাৰ বিষয়ো হয় আৰু কথাও আছে কেনেকৈ সম্ভৱ আচলতে এয়া আমি দেখুৱাম এটি বিৰতিৰ পিছত
উভতি আছো এটি বিৰতিৰ পিছতে ডি ৱাই 365-এ 2 এপ্ৰিলতে লোকসভা নিৰ্বাচনৰ যি ফলাফল সেই ফলাফলৰ পূৰ্বানুমান আমি কৰিছিলোঁ আৰু সেই পূৰ্বানুমান এটা বক্সত ভৰাই থোৱা আছিল আৰু সেই বক্সটোৱে আজি খোলা হ'ল অনুষ্ঠানটিত আৰু বক্সত যি ফলাফল আছিল সেই হুবহু ফলাফল ইতিমধ্যে আপোনালোকে লাভ কৰিছে অৰ্থাৎ আমি দাবী কৰিছিলোঁ যে এই বক্সত যি ফলাফল সোমাই আছে সেয়াই হ'ব হুবহু ফলাফল আৰু সঁচা অৰ্থত সুৰঞ্জিতে কোৱাৰ দৰে আচলতে সুৰঞ্জিতৰ বিশ্বাসক সাৰোগত কৰিয়ে খুব বিৰদৰূপে ডি ৱাই 365-এ সম্প্ৰচাৰ কৰিছিলোঁ অনুষ্ঠানটি আৰু আশা কৰিছিলোঁ যে ফলাফলত কিবা এটা সঁচা শুদ্ধ তথ্য পোৱা যাব আৰু আজি প্ৰমাণ হ'ল ইয়াত স্পষ্টকৈ লিখা আছে বিজেপিৰ 9খন আসন কংগ্ৰেছৰ 3খন AIDFৰ 1খন আৰু ইণ্ডিপেণ্ডেণ্টৰ 1খন কংগ্ৰেছে কোন 3টা ছিট পাব সেয়াও স্পষ্ট আছিল কলিয়াবৰ নগাঁও বৰপেটা সেয়াও লিখি থোৱা আছিল বিজেপিয়ে কোনকেইখন আসন পাব আনকি আচল কথাটো হৈছে যে কিমান সংখ্যক ভোটেৰে জিকিব ব্যৱধান কিমান হ'ব সেয়াও লিখা আছিল ইতিমধ্যে কংগ্ৰেছৰ দিলীপ শৰ্মা আছে বিজেপিৰ মমিনুল আৱাল আছে আৰু ডক্টৰ হিতেশ বৰুৱা আছে হিতেশ দা প্ৰমাণ হ'ল কিন্তু এটা কথা মই আপোনাক আজি সুধিম সেইদিনাখন আপুনি কৈছিল যে সকলোকে আহ্বান জনাইছিল বিবেক ভোট দিবৰ কাৰণে যে চিন্তা চৰ্চা কৰি দলক নহয় প্ৰাৰ্থীক ভোট দিয়ক কিন্তু চিন্তা কৰি ভোট দিব আশা কৰা হৈছিল বিশেষভাৱে আপুনিও গুৱাহাটীৰ চিত্ৰৰ কথা খুব বেছিকৈ কৈছিল যে গুৱাহাটীৰ মানুহখিনিয়ে অন্তত ববিতা শৰ্মাক পচন্দ কৰিব বা কৰিব পাৰে প্ৰত্যক্ষ কৰিবলৈ হৈছো যে অসম দৰ্ণ বুলি নহয় গোটেই ভাৰতবৰ্ষ মানুহে আমি বিভিন্ন ধৰণৰ কথা কৈ আমি তেওঁলোকক বুজাব নোৱাৰো বা তেওঁক কনভিন্স কৰিব নোৱাৰো মানুহ প্ৰত্যেকজন মানুহে আজিকালি জনা হৈছে বুজা হৈছে যে কি মই কাক ভোটটো দিম আমি এতিয়া আণ্ডাৰ এষ্টিমেট কৰিব নোৱাৰোঁ কোনো এজন মানুহক আৰু তাৰে প্ৰত্যক্ষ কৰিছে আজি আজি এনেকুৱা দেখিছোঁ যে বহুতে এক্সপেক্ট কৰা নাছিল যে বিজেপিয়ে ইমানকেইখন ছিট দখল কৰিব পাৰিব অসমৰ আঁতৰাই দিছোঁ অসমৰ কথা নকওঁ কিন্তু গোটেই ভাৰতবৰ্ষত বিজেপিৰ যিটো আমি উত্থান দেখিছোঁ সেইটো মই কওঁ যে প্ৰাৰ্থীটো থাকিবই লাগিব প্ৰাৰ্থীতকৈও ডাঙৰ কথা হৈছে লিডাৰ যি দলত প্ৰত্যক্ষভাৱে আমি দেখিবলৈ পাওঁ যে যি দলত সঁচা অৰ্থত ভাল লিডাৰ থাকিব তাক মানুহে বুজিবই জানিবই আৰু সেইধৰণেই তেওঁলোকক আগুৱাই ল'ব বা আদৰি ল'ব আপুনি কৈছে যে কাকো আমি মানে ইগনোৰ কৰিব নোৱাৰোঁ এটা কথা ক'ব বিচাৰিম এইখিনিতে এই যে কেব প্ৰটেষ্ট বা কেবকে যদি আমি ভাবোঁ সেইটো এটা মানে ইছ্যু নিচিনা হৈ গৈছিল অসমত আৰু কেবৰ কাৰণে অসমত অন্ত বিজেপিয়ে চিট কমাব বুলি আশাও কৰা হৈছিল এতিয়া সেইটো প্ৰাসংগিক হৈ আছেনে বাৰু সেই বিষয়টো নহয় মই এটা কথা কৈছোঁ কেবটো অপ্ৰাসংগিক সেই সময়ত এইকাৰণেই হ'ল যে কেবক বিৰোধ কৰা বা কেবক ছাপোৰ্ট কৰাটো যিহেতু বিজেপি এজিপি একেলগে লগ লাগিলে আৰু বিজেপিও বাৰ বাৰ কৈছে যে যে আমিও কেবৰ যিটো আমি কেবৰ বিষয়ত আমি যি ক'ব গৈছোঁ ৰাইজৰ স্বাৰ্থত কৈছোঁ ৰাইজৰ ভালৰ কাৰণে কৈছোঁ আৰু ঠিক সেই সময়তে এজিপিও একেলগ হ'ল গতিকে মানুহৰ মাজত এটা কনচেপ্ট হ'ল যে আমি কাক ভোট দিম আমাক এজন লিডাৰ লাগে আমাক এজন ভাল প্ৰধানমন্ত্ৰী লাগে আৰু সেইটো কাৰণেই হয়তো মানুহে ছিলেক্ট কৰিলে ধংসল বুলি ক'ব পাৰিনি এইখিনিত এটা কথা একেবাৰে মই এটা কথাই কৈছোঁ যি পলিটিকেল পাৰ্টি হওক বা যি ৰাজনীতিবিদেই হওক ৰাজনীতি পাৰ্টিৰ ক্ষেত্ৰত বৰ সকলোতকৈ ডাঙৰ কথাটো হৈছে লিডাৰ ঠিক যদি লিডাৰ ভাল থাকে সেই পাৰ্টি এদিন হ'লেও উত্থান হয় আৰু যদি লিডাৰ ভাল নাথাকে সেই পাৰ্টি এদিন পতন হ'বই তাক কোনো ধৰি ৰাখিব নোৱাৰে দিলীপ শৰ্মা ভাবে নেকি যে আপোনালোকৰ লিডাৰ ভাল নহ'ল কাৰণে আজি ফলাফল এয়া হ'ল মই লিডাৰৰ কথাটো ঠিক নকওঁ কিন্তু আমাৰ ক'ৰবাত এটা ভুল হৈছে বা মানুহে আমাৰ ষ্ট্ৰেটেজি বা হয়তো আমাক পচন্দ কৰা নাই সেইটোতো স্বাভাৱিক কথা আৰু এইটো ওলাই গ'ল আৰু আমি যিটো সকলোৱে জনমত ৰায়ক শ্ৰদ্ধা কৰোঁ জনতাই জনাৰ্দন বুলি আমি বিশ্বাস কৰোঁ তো এই যিটো ৰায় দিছে জনতাই আমাৰ ক'বলগীয়া বিশেষ একো নাই মাত্ৰ আমি আশা কৰিম যে যি দল নিৰ্বাচিত হৈছে বিজেপি দলে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত নিৰ্বাচিত হৈছে আমি আশা কৰিম যে তেখেতসকলে দেশৰ উন্নয়নৰ কাৰণে জনসাধাৰণৰ কল্যাণৰ কাৰণে কাম কৰি যাব আৰু কংগ্ৰেছ দলে সহযোগ কৰি যাব আৰু অসমতো যিটো ফলাফল ওলাল আমাৰ তাত অৱশ্যে আমাৰ অসমত 7% ভোট ইনক্ৰিজ হৈছে সেইটো আমি অকণ পাইছোঁ যি নহওক তথাপিও আমাৰ বিশেষ ক'বলগীয়া নাই আমি জনতাৰ ৰায় আমি মানি লৈছোঁ আৰু আমি নতুন উদ্যমেৰে নতুন এটা আমি সংস্কাৰ আনিম আৰু আমি পৰ্যালোচনা হ'ব আমাৰ এইবোৰ সময় লাগিব অকণমান
আৰু আমি মই নেতৃত্বৰ কথাটো নকওঁ কাৰণ নেতৃত্ব আমাৰ ঠিকেই আছে কাৰণ চাওক আমাৰ দলৰ নেতাই পদত্যাগ কৰাৰ পিছতো আমাৰ দলৰ মানুহখিনিয়ে তেখেতক বিচাৰিছে আমি বিচাৰিছোঁ কোনোবাই পদত্যাগ কৰা নকৰা বিষয়টো বাকীবোৰে আৰু ইমান কোৱাটো আমি নিবিচাৰোঁ আমাৰ ভিতৰুৱা কথা এইটো আমি চাই ল'ম কি হয় আমাৰ দলে এইবোৰ সিদ্ধান্ত ল'ব আৰু আমি আশা কৰিম ভৱিষ্যতেও আমি আমাৰ উত্থান হ'ব কাৰণ যিটো ভাল হৈছে আৰু কেবৰ যিটো কথা আপুনি কৈছিলে কেবৰ কথাটো এনেকুৱা হ'ল নেকি মানে মোৰ যিটো ধাৰণা যিবোৰ সংগঠনে কেবৰ বিৰুদ্ধে আন্দোলন কৰিলে নিৰ্বাচনৰ পূৰ্বে বহুতখিনি চাইলেণ্ট হৈ গ'ল সংগঠনবোৰ প্ৰথম কথা যিবোৰ জাতীয়তাবাদী বুলি নিজকে কৈছিলে খুব ৰাজপথত নামিলে তেওঁলোকে কেবৰ বিৰুদ্ধে মানুহক উচতালে কেবৰ বিৰুদ্ধে মানুহক তেওঁলোকে উলিয়াই নিব চেষ্টা কৰিলে কিন্তু মানে ৰহস্যজনকভাৱে নিৰ্বাচনৰ পূৰ্বে তেওঁলোক সকলো নিমাত হৈ গ'ল আৰু আমাৰো এটা ব্যৰ্থতা চাগে হ'ল আমি চাগে ব্যৰ্থ হ'লোঁ এটা ক্ষেত্ৰত আমি তললৈকে হয়তো কেবৰ কথাখিনি আমি ক'বলৈ নোৱাৰিলোঁ তললৈকে নিব নোৱাৰিলোঁ সেইকাৰণে হয়তো কেবৰ কথাখিনি হয়তো সেইখিনি প্ৰভাৱ নপৰিলগৈ তলত আৰু যিখিনি মানে সচেতনভাৱে ভোট দিলে দিলে এতিয়াও আমি এইটো বিশেষ আজি একো নকৰোঁ মাত্ৰ আমি ৰায়টো মানি লৈছোঁ আমি ৰায়টো মানি লৈছোঁ আমি নিৰ্বাচিত দলকো অভিনন্দন জনাইছোঁ সকলোৱে ভালকৈ কাম কৰক আৰু আমি কংগ্ৰেছে সহযোগ কৰিম ঠিক আছে দুইজনক ইতিমধ্যে জিতাই দুইজনক কিছু খেল দেখুৱালে কিন্তু আপুনি এতিয়াও বাকী আছে আমি জিত আহি আছোঁ মই কিন্তু এইখিনিতে পুনৰ এটি বিৰতিৰ সময় আহিছোঁ পুনৰ এটি বিৰতিৰ পিছতেই মেজিচিয়ান ভাৰ্চেছ পলিটিচিয়ান আচলতে মেজিচিয়ানে পলিটিক্স এনেকুৱা এটাই বস্তু আচলতে মেজিকৰ দৰে কেতিয়াবা কাৰোবাৰ উত্থান হয় কেতিয়াবা কাৰোবাৰ পতন হয় আৰু এইবাৰ তেনে এটাই ঘটনা ঘটিল বুলি ক'ব লাগিব কিন্তু ইয়াৰ পূৰ্বে DY365 অৰ্থাৎ সুৰঞ্জিতে এই মঞ্চত বহি যি পূৰ্বানুমান কৰিছিল সেয়া আজি সত্য প্ৰমাণিত হ'ল সকলোকে আচৰিত কৰি সেই ফলাফল আমাৰ হাতত আমি ইতিমধ্যে ঘোষণা কৰিলোঁ কিন্তু হিতেশ দা আমি দুয়োগৰাকী মোৰ অতিথিয়ে ইতিমধ্যে জিতে কেইটামান খেল দেখুৱালে মই বিচাৰিছোঁ তেনেকুৱা এটা কিবা চাব বিচাৰিছোঁ যিটো বস্তু চিন্তাও কৰি চাওঁ কিদৰে সম্ভৱ আচলতে মই জিতক অনুৰোধ কৰিছোঁ হিতেশ দাক লৈ কি কৰিব পৰা যায় হিতেশ দাক লৈ আচ্ছা স্নিগ্ধা আপোনাৰ ফোনটো খুলি লওক খুলিলোঁ খুলক গুগলটো উলিয়াওক অ'কে গুগল উলিয়ালে অ'কে দিয়ক মই এটা বস্তু চাৰ্চ কৰোঁ তাতে গুগলত সেইদিনা ফোন লৈ আছিল হিতেশ দা আপোনাক কিবা লিখিব দিয়া হৈছিল অ'কে মই এতিয়া আপোনাক সদ্যহতে নেদেখাওঁ মোবাইলটো থৈ দিলোঁ হিতেশ দা আপুনি ৰুমত থকা যিকোনো এটা বস্তু আপুনি চাই লওক মুখেদি প্ৰনাউন্স কৰিব নালাগে আপুনি মোক ইংগিত দিয়ক ইয়াত থকা হয় ৰুমত থকা যিকোনো বস্তু হওক আমাৰ ষ্টুডিঅ'ত থকা হয় ঠিক আছে কোনটো বস্তু মোক পইণ্ট কৰক কোনটো মনে মনে কৈ দিয়ক যাতে মোবাইলতো আপোনাৰ যদি ভইচ ৰিকগনিশ্যন কিবা ছিষ্টেম থাকে সেইটো গম নাপায় মনে মনে কওক আপুনি ইংগিত দেখুৱাই দিয়ক কি বস্তু মোক কৈ দিব লাগে হয় কৈ দিয়ক লাহেকৈ কৈ দিয়ক কেমেৰা কনফাৰ্ম অবভিয়াসলি কেমেৰাটো সমুখত বহি থাকি কেমেৰাটোৱে আছো ক'ত পৰিব আগতে আপোনালোকে নেদেখা বস্তু আমি বহুতখিনি ইয়াত দেখি আছো আচলতে এতিয়া হিতেশ দে বা চকুত পৰাকৈ কেমেৰাটোৱে আছে কনফাৰ্ম অ'কে মই ইয়াত চাইন কৰিম নেকি বাৰু কাগজখনত চাইন কৰিম নেকি নালাগে কেমেৰা লিখা আছে যিহেতু হৈ যাব অ'কে আমি দেখি আছোতো কি ক'লে নহয় আমিতো কিবা এটা কৰা দেখি দেখি আমি কেমেৰাটো দেখিছোঁ যে কেমেৰা লিখা আছে অ'কে এতিয়া হিতেশ দা আপোনাৰ মোবাইলত মোৰ মোবাইলত নহয় নহয় আপোনাৰ মোবাইল নহয় ওৱান ছেকেণ্ড এইটো মই বুজি পোৱা নাই চব দেখোন অ'পেন হৈ গ'ল ইয়াত আকৌ কি চিক্ৰেচি সোমাই আছে চিক্ৰেচি মই দেখাই আছোঁ আপোনাক ৰ'ব সিং টাইপৰ মোবাইলত অলপ প্ৰব্লেম দি আছে এটা টাইপ কৰিলে দুটা টাইপ কৰা যায় হা কিয় বা গম নাপাওঁ এতিয়া কি কৰিম চাম বাৰু হ'ব দিয়ক অ'কে যাদুকৰ কলম হ'ব পাৰে ঠিকনা নাই
হল ওকে আপোনাৰ সাইন কৰা আছে কেমেৰা দেখাই দিও দিলীপ কুমাৰ সাইনটো দেখিছো আছে কিবা তো এখন আপোনাৰ কাৰ্ড হয় নহয় জানো যোৰ আপুনি সাইন কৰিছিলে কাৰ্ডখন লও কাৰ্ডখন লৈ মই মিডলত কভাৰ ভৰাই দিও ঠিক আছে মিডলত ভৰাই দিলো ক্লিয়াৰ ওকে মই যদি ডেকটো এনেকৈ চেক কৰোঁ আপোনাৰ কাৰ্ডটো এগেইন টপত আহে ঠিক আছে মই আকৌ এবাৰ আপোনাক দেখাওঁ এইটো হ'ল আপোনাৰ কেমেৰা কাৰ্ড এইটো আপোনাৰ কেমেৰা কাৰ্ড যদি দেখি আছে কেমেৰাই কাৰ্ডখন লওঁ মিডলত কভাৰ ভৰাই দিওঁ চেক কৰোঁ এগেইন টপত আহে আপুনি নাচাব মিডলত কভাৰ ভৰাই দিয়ক মিডলত কভাৰ ভৰাওক হল কনফার্ম মই এটা চাই লৈছো দি এই উপরখন মই চাই লম ব্যাক সাইড উপরখন এক সেকেন্ড চেক করিব দিলীপ শৰ্মাক মই মই যি মই যিটো অনুৰোধ কৰিছো দিলীপ শৰ্মাক আৰু এটা বস্তু দেখাবৰ কাৰণে অকণমান আগতে মই কিবা এটা খেল দেখিছিলোঁ কেমেৰাৰ বাহিৰত এটা ক্ৰছ আচৰিত হ'ব চাই মই দেখুৱাবলৈ অনুৰোধ কৰিছো কিন্তু আচলতে কেনেকৈ সম্ভৱ হ'ব আপুনি হাতখন গৰমকে ল'ব হাতখন গৰমকৈ ল'ব লৈ মোক দিলে হ'ল হাতখন ফাৰ্ষ্ট গৰম হ'ব লাগিব আপোনাৰ বহুত সময় কৰিব লাগিব নি কৈ লওক চাই লওক আপুনি নিজে ফিল কৰিব টাইমো গৈ আছে দি দিয়ক হাতখন দি দিয়ক আপুনি গৰম দি দিয়ক ঠিক আছে দুখন ওপৰত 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 অ'কে আপুনি দুখনত বন্ধ কৰক অ'কে চল আপুনি লেফ্টি নে ৰাইটি ৰাইট ৰাইটি ৰাইট হেণ্ডখন আপুনি তেতিয়া নমাই দিয়ক মোক নালাগে অ'কে মোৰ হাতত মই কেমেৰাত দেখাওঁ এটা ক্ৰছ মাৰিছোঁ ঠিক আছে কেমেৰা দেখাইছো ক্লোজ কেমেৰা অকণমান কেমেৰা ক্লোজ হ'লে ৰবিন অঁ আহি যায় অ'কে অ'কে ক্লোজ আহিছে ক্ৰছ এটা অ'কে ক্ৰছ নাও ক্ৰছটো কি কৰোঁ মই ধৰি লওঁ ক্ৰছটো ধৰোঁ ক্ৰছটো ধৰি লওঁ আমি মেজিকত টেলিপৰ্ট কৰোঁ লাইক এটা জেগাৰ পৰা আমি এটা জেগাত পঠিয়াবলৈ ট্ৰাই কৰোঁ আপুনি হাতত কিবা ফিল হয় নেকি মোক ক'ব হাতৰ ভিতৰত হা কিবা ফিল হৈছে আপোনাৰ হাতখন মুঠি মাৰি ধৰি আছে কিন্তু এটাটো চিম্বল আহি গ'ল একদম দুৰ্বল হৈ গৈছে মই আচলতে আমাৰ সামৰিব হ'ল কিন্তু সঁচা অৰ্থত তাৰমানে এই বস্তুখিনি যিটো আচলতে আমাৰ ঘোষণা আছিল হিতেশ দা মই ডাঙৰীয়া আপোনাকো কৈছোঁ শৰ্মা ডাঙৰীয়া মূল কথাটো আছিল যে এই বক্সটোৰ ভিতৰত কি আছে বক্সৰ যি ফলাফলে ফলাফল আমি ঘোষণা কৰিব লাগে সেই কথাটো স্পষ্ট হ'ল কিন্তু এয়া কেনেকৈ সম্ভৱ সেয়া মই নাজানো কাৰণ আপোনালোকৰ আমাৰ সকলোৰে স্বাক্ষৰ যিহেতু আছে মই চিন্তা কৰিছিলোঁ যে সেইখন স্বাক্ষৰ হয়নে নহয় আৰু আটাইতকৈ মোৰ ভয় লাগি আছিল যে মই যিটোৰ ওপৰত বিশ্বাস ৰাখি অনুষ্ঠানটো পুনৰ সম্প্ৰচাৰলৈ আগবাঢ়িছোঁ হয় কিন্তু কিমান দূৰ সত্য হ'ব নে নাই তাক লৈ মোৰ ভয়ো আছিল কিন্তু সেয়া স্পষ্ট হৈ গ'ল জিতক লৈ আচলতে বহিবলৈ বহুত ইচ্ছা বহুখিনি এনেকুৱা খেল চাবলৈ আৰু প্ৰকৃততে কি সোমাই আছে জানিবলৈ বহুত ইচ্ছা সেয়ে আমি আকৌ এদিন বহিম চাগে এনেকৈ সময় হ'বনে কিন্তু এটা কথা মই আপোনালোকে এইবাৰ এটাই অনুৰোধ জনাম ইয়াৰ পিছৰবাৰ নিৰ্বাচনলৈ এনেকুৱা
করব, কিন্তু নির্বাচনের ভোট গণনা যেদিন হব তার আগদিনা দিব, এক্সিট পোল টাইপ এক্সিট পোল টাইপ। এবার যদি এটা দিলে হেতে না, আমি কই থই গলো টেস্ট রেখে ঘোষণা করি মই বলে, যদি এটু হয়ে যায় আর বাকি এক্সিট পোল না থাকে যদি মই টেস্ট রেখে বলি মই কই থই গলো, কিন্তু টেস্ট হবে 24 তারিখে আমার ফলাফল গল, কিন্তু 22 তারিখ বলি মই আবারও কোয়া নাছিল। যদি এদিন আগতে হতেন আপনি কোয়ার দরে বেলেগ সমীক্ষার প্রয়োজন নাই। আর যে নহক আমি আশা রাখিছো জিত এখিনি ভাল কাম বলে ভাবিছো, আর ভাল কাম শিকাবলৈ চেষ্টা করা, বিলাবলৈ চেষ্টা করা, কারবার কামত আহিব নিশ্চয়কৈ। আর মই জানিছো ইতিমধ্যে দিলীপ শর্মা আর মমিনুল আভালে অঙ্ক কৰিছে যে কেনেকে তুমি এখিনি বুদ্ধি জানি লব পৰা যায়। দিলীপ শর্মায় কৈছে ভবিষ্যতটো উজ্জ্বল করবর কারণে একমাত্র উপায় জিতেই হবগে নাকি সেটাও চিন্তা করেছে। জিতে আর একটা করব পারে অহা বছর বিধানসভা ইলেকশন তো 5 বছর নহয়, অহা বছর মেট্রিক বা হায়ার সেকেন্ডারি রিজাল্ট দিয়ার আগত কোন ধরনের ফার্স্ট পাব, ফার্স্ট পজিশন কোনে পাব পারে সেটু যদি কব পারা ধন্যবাদ।